নমস্কাৰ জেআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ষ্টাফ সিলেকশন কমিশনৰ CGL পৰীক্ষা সম্পৰ্কত। ইতিমধ্যে কম্বাইন্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন 2022 ৰ বাবে SSC এ নটিফিকেশ্যন জাৰি কৰিছে। যিখন নটিফিকেশ্যনৰ দ্বাৰা SSC এ ঘোষণা কৰিছে 20,000 পদৰ খালী সম্পৰ্কত আৰু এই পদবিলাক বি আৰু সি গ্ৰুপৰ হ'ব। যিসকলে গ্ৰেজুৱেশ্যন ইতিমধ্যে কমপ্লিট কৰিছে তেওঁলোকে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া এই পদসমূহৰ বাবে আবেদনৰ শেষ তাৰিখ কি আৰু এই পৰীক্ষা দিবৰ বাবে কেনে ধৰণৰ যোগ্যতা লাগিব, পৰীক্ষাৰ পদ্ধতি কেনেকুৱা হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন, আপোনালোকে চাওক। ডেছক্ৰিপশ্যন বক্সত মই এই নটিফিকেশ্যনখনৰ লিংক দিম, আপোনালোকে তাতো গৈ পেলাই তথ্যখিনি চাই ল'ব পাৰিব। Combined Graduate Level Examination 2022 Date for Submission of Online Application. Online Application 17 তাৰিখৰ পৰা অৰ্থাৎ 17 ছেপ্টেম্বৰৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 8/10/2022. Last date and time for generation of offline challan 10/2022. Last date and time for making online fees payment. Online fees payment tor last date hol 9/10/2022. Next আহিলে last date for payment through challan during working hours of bank 10/10/2022. Next out date of window for application form correction including online payment 12/10/2022, 13/10/2022. Tentative schedule of Tier 1 computer based examination. এতিয়া examination যেহেতু এটো CGL examination হয়, আপোনালোকে সকলোৱে জানে কম্বাইন্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন। এই এক্সামিনেশ্যনটো প্ৰথম টায়াৰটো হোৱাৰ সম্ভাৱনা আছে ডিচেম্বৰৰ 2022, অৰ্থাৎ যিসকলে এই পোষ্টসমূহৰ বাবে আবেদন কৰিব তেওঁলোকৰ প্ৰথম যিটো পৰীক্ষা কম্পিউটাৰ বেছ যিটো এক্সামিনেশ্যন হ'ব ডিচেম্বৰতে হ'ব। নিৰ্দিষ্ট ডেটটো দিয়া নাই কিন্তু ডিচেম্বৰত হোৱাটো চিয়'ৰ। টায়াৰ 2 কম্পিউটাৰ বেছ যিটো এক্সামিনেশ্যন সেই এক্সামিনেশ্যনটো আপোনালোকক পিছত নটিফাই কৰা হ'ব। যিহেতু যিসকলে টায়াৰ 1 এক্সামটো কমপ্লিট কৰিব মানে ছাকচেছ হ'ব যিসকল তেওঁলোকে এই টায়াৰ 2টো দিব লাগিব, গতিকে এইটো পিছত নটিফাই কৰা হ'ব। পে লেভেল কি হ'ব চাওক। পে লেভেল 8 হ'ল 47,600 to 1,51,100 পে লেভেল। সেই পে লেভেল 8ৰ বাবে যিকেইটা পোষ্ট আছে সেইকেইটা হ'ল এছিষ্টেণ্ট অডিট অফিচাৰ আৰু এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ। এইবিলাক কেগৰ আণ্ডাৰত মানে ইণ্ডিয়ান অডিট একাউণ্টছ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এইকেইটা পোষ্ট আছে আৰু এই পোষ্টবিলাকৰ কাৰণে এইবোৰ গেজেটেড হয়, গ্ৰুপ বিৰ পোষ্ট হয়, গেজেটেড নন মিনিষ্টেৰিয়েল। আৰু এই পোষ্টবিলাকৰ বাবে আপুনি যদি আবেদন কৰিব খোজে তেতিয়াহ'লে 30 বছৰৰ ওপৰত হ'ব নালাগিব, মানে 30 বছৰৰ ভিতৰত হ'লে আপুনি আবেদন কৰিব পাৰিব। নেক্সট আহিলে পে লেভেল 7। পে লেভেল 7টো হ'ল 44,900 to 1,42,400। এতিয়া এই পে লেভেল 7ত যিবিলাক পোষ্ট পৰিব সেইখিনি চাওক। এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ, এছিষ্টেণ্ট ছেকশ্যন অফিচাৰৰ বাবে চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট ছাৰ্ভিচ গ্ৰুপ বিৰ পোষ্ট এইবিলাক 20 to 30 হ'ল ইয়েৰ্ছ। এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ ইণ্টেলিজেঞ্চ ব্যুৰোৰ বাবে গ্ৰুপ বি নন এক্সিডিং 30 ইয়েৰ্ছ। নেক্সট আহিলে এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ মিনিষ্ট্ৰী অফ ৰেলৱে গ্ৰুপ বিৰ পোষ্ট 20 to 30ৰ ভিতৰত হ'ব লাগিব। এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ গ্ৰুপ বি 20 to 30 ইয়েৰ্ছৰ ভিতৰত আৰু এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ AFHQ গ্ৰুপ বিৰ পোষ্ট এইবিলাক 20 to 30 ইয়েৰ্ছৰ ভিতৰত। এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ এইখিনি বহুতখিনি পোষ্ট আছে, আপোনালোকে চাই লওক। গ্ৰুপ বিৰ এইখিনি সকলোৰে বয়স 30 ইয়েৰ্ছৰ ভিতৰত হয়, আপোনালোকে এইখিনি অকণ ভালকৈ চাই ল'ব। নেক্সট আহিলে ইনস্পেক্টৰ অফ ইনকাম টেক্স। ইনকাম টেক্স ইনস্পেক্টৰ CBDTৰ আণ্ডাৰত হ'ব গ্ৰুপ চি পোষ্ট এইবিলাকৰ বাবেও আপোনাৰ 30 বছৰৰ ভিতৰত হ'ব লাগিব। ইনস্পেক্টৰ চেণ্ট্ৰেল এক্সাইজৰ, ইনস্পেক্টৰ প্ৰিভেণ্টিভ অফিচাৰ, ইনস্পেক্টৰ এক্সামিনাৰ, এই গোটেইখিনিয়ে হ'ল গ্ৰুপ বিৰ পোষ্ট আৰু ইয়াতো এজ লিমিট হ'ল 30 ইয়েৰ্ছ। ঠিক আছে। নেক্সট আহিলে এছিষ্টেণ্ট এনফৰ্চমেণ্ট অফিচাৰ। এনফৰ্চমেণ্ট অফিচাৰৰ বাবে এইবোৰ পোষ্ট হ'ল গ্ৰুপ বিৰ পোষ্ট আৰু আপ টু 30 ইয়েৰ্ছৰ ভিতৰত। গতিকে এইখিনি আছে, আপোনালোকে ভালকৈ নটিফিকেশ্যনখনত এইখিনি চাই ল'ব। ইনস্পেক্টৰৰ পোষ্ট যথেষ্টখিনি ইয়াত ওলাইছে, গ্ৰুপ বিৰ পোষ্ট হয়, এইবোৰ যথেষ্ট চেলাৰি থকা পোষ্ট হয়। এতিয়া চাওক পে লেভেল 6ত কোনখিনি পৰিব। পে লেভেল 6ত
to 400 পৰা 1,12,400 পে স্কেল এছিষ্টেণ্ট আদাৰ মিনিষ্ট্ৰিজ ডিপাৰ্টমেণ্ট অৰ্গেনাইজেশ্যন এইবিলাক গ্ৰুপ বিৰ পোষ্ট ইয়াতো বয়সৰ সীমা 30 ইয়েৰ্ছৰ ভিতৰত নেক্সট আহিলে ডিভিজনেল একাউণ্টেণ্ট অফিচ আণ্ডাৰ কেগ গ্ৰুপ বিৰ পোষ্ট এইবোৰ 30 ইয়েৰ্ছৰ ভিতৰত হয় সাব ইন্সপেক্টৰ ইণ্টেলিজেন্স অফিচাৰ জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰ এইখিনিও গ্ৰুপ বিৰ পোষ্ট হয় এইটো আপোনালোকে এইটো লক্ষ্য কৰক যে জুনিয়ৰ ষ্টেটিষ্টিকেল অফিচাৰৰ বাবে গ্ৰুপ বিৰ পোষ্ট কিন্তু আপ টু 32 ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব নেক্সট আহিলে পে লেভেল 5 পে লেভেল 5ত পৰিব অডিটৰ অফিচাৰ আণ্ডাৰ কেগ আৰু গ্ৰুপ চিৰ পোষ্ট এইকেইটা 18 to 27 ইয়েৰ্ছৰ ভিতৰত হ'ব লাগিব পে লেভেল 5 চাওক 25,500 টু 81,100 এইবিলাক হ'ল পোষ্টেল এছিষ্টেণ্ট ষ্ট'ৰিং এছিষ্টেণ্ট ছিনিয়ৰ ছেক্ৰেটৰিয়েট এছিষ্টেণ্ট এই পদবিলাক গ্ৰুপ চিৰ হয় 18 to 27 ইয়েৰ্ছৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব পে লেভেল 4ত আছে টেক্স এছিষ্টেণ্টৰ পোষ্ট সাব ইন্সপেক্টৰৰ পোষ্ট এইখিনি আপোনালোকে চাব গ্ৰুপ চিৰ পোষ্ট 18 to 27 ইয়েৰ্ছৰ ভিতৰত গতিকে এইখিনি হ'ল খালী হোৱা পদ ইয়াত পদৰ সংখ্যা ক'ত কিমান দিয়া নাই কিন্তু এই পদসমূহ খালী হৈছে আৰু পদসমূহৰ পৰিমাণ 20,000ৰ ভিতৰত হ'ব গতিকে যিসকলে ইতিমধ্যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে বা ফাইনেল ইয়েৰৰ যিসকলে এক্সাম দিছে সেইসকলে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব ভেকেঞ্চিজ এণ্ড ৰিজাৰ্ভেশ্যন এইখিনি আপোনালোকে চাই লওক টেণ্টেটিভ ভেকেঞ্চিজ দেয়াৰ আৰ এপ্ৰক্স 20,000 ভেকেঞ্চিজ হাউএভাৰ vacancies will be determined in due course updated vacancies if any along with post wise category wise vacancies এইখিনি তাৰমানে এনেকুৱা হ'ব category wise বা post wise vacancy থাকিব সেইখিনি পিছত আপডেট কৰা হ'ব ঠিক আছে reservation for scheduled caste scheduled tribes other backward economically weaker section ex servicemen next আহিলে PWBD কেণ্ডিডেটছৰ বাবে ৰিজাৰ্ভেশ্যন থাকিব তেওঁলোকে বয়সৰ ক্ষেত্ৰতেই হওক অন্যান্য ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন পাব চিটিজেনশ্বিপৰ ক্ষেত্ৰত আপোনালোকে এইখিনি চাই ল'ব এজ লিমিট চাওক ৰিকুৱাৰমেণ্ট এজ অফ ভেৰিয়াছ পোষ্ট এজ ফলোজ এজ ফৰ দ্য পোষ্ট অফ হুইচ এজ লিমিট ইজ 18 to 27 years remarks candidate must have been born not earlier than 2/1/1995 and not later than 1/1/2004 এইখিনি আপোনালোকে সবিশেষ তথ্যখিনি চাই ল'ব ঠিক আছে কেটেগৰি ৱাইজ এজ ৰিলেক্সেশ্যন SC ST বাবে 5 years OBC বাবে 3 years PWBD আনৰিজাৰ্ভৰ বাবে 10 years PWBD OBC বাবে 13 years PWBD SC ST বাবে 5 years ex servicementor বাবে 3 years নেক্সট আহিলে ডিফেন্স পাৰ্চনেল ডিজেবল অপাৰেশ্যন ডিউৰিং hostilities with any foreign country or in a disturbed area and released as 3 years গতিকে এইখিনি আপোনালোকে চাই ল'ব ঠিক আছে ডিফেন্স পাৰ্চনেল ডিজেবিলিটিৰ কাৰণেও 8 years ইয়াত দিয়া আছে SC ST কাৰণে এডিশ্যনেল পাৰ্মিচিবল সেশ্যন ইন আপাৰ এজ লিমিট গ্ৰুপ চি পোষ্টৰ কাৰণে আপাৰ কিন্তু 40 years of এজ দিছে চেণ্ট্ৰেল গ্ৰুপ চিভিলিয়ান এমপ্লয়িজ হু হেভ ৰেণ্ডাৰ্ড নট লেছ দেন 3 years ৰেগুলাৰ এণ্ড continuous service and closing date for receipt of application central gov civilian employees যদি আছে তেতিয়া তেওঁলোকৰ বাবেও কিন্তু আপ টু 40 years এজ দিছে গতিকে এজৰ ক্ষেত্ৰত আপোনালোকে সবিশেষ তথ্য পঢ়ি ল'ব এইটো চাওক আপ টু 45 years এজ দিছে SC ST কাৰণে গতিকে উইডোজ এণ্ড ডিভোৰ্সড ওমেনৰ বাবে 35 years এজ দিছে আপ টু 35 years widows divorced women judicially separated and who are not remarried সেইসকলৰ বাবে কিন্তু 40 years এজ আপ দিছে গতিকে এইখিনি যথেষ্ট গুৰুত্বপূৰ্ণ হয় গতিকে আপোনালোকে সম্পূৰ্ণ তথ্যখিনি নপঢ়াকৈ এই পদসমূহৰ বাবে আবেদন কৰিলে নিশ্চয় আপোনালোকৰ লোকচান হ'ব যেহেতু বহুতে এনেকৈও ভাবিব পাৰে যে আমি কৰিব নোৱাৰিম নেকি কিন্তু আপোনালোকে যদি সবিশেষ তথ্যখিনি পঢ়ে বয়সৰ ক্ষেত্ৰত বিশেষকৈ বিভিন্ন ধৰণৰ ইয়াত ক্ৰাইটেৰিয়া আছে গতিকে ক্ৰাইটেৰিয়াখিনি আপোনালোকে পঢ়ি চাব এসেনশিয়েল এডুকেশ্যন কোৱালিফিকেশ্যন এইটো অতি গুৰুত্বপূৰ্ণ এজ অন 8/2022 ভিতৰত আপোনাৰ কোৱালিফিকেশ্যন কি থাকিব লাগিব এছিষ্টেণ্ট অডিট অফিচাৰৰ এছিষ্টেণ্ট একাউণ্ট এইবিলাক অফিচাৰ পদৰ বাবে এসেনশিয়েল কোৱালিফিকেশ্যন হ'ল বেচেলাৰ্ছ ডিগ্ৰী ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইনষ্টিটিউট মানে যিকোনো ইনষ্টিটিউটৰ পৰা আপুনি গ্ৰেজুৱেট হ'লেই হ'ল ডিজায়াৰেবল কোৱালিফিকেশ্যন চাওক ষ্টাৰ্টাৰ্ড একাউণ্ট অৰ কষ্ট মেনেজমেণ্ট একাউণ্ট
এইবিলাক বিভিন্ন পদৰ বাবে বিভিন্ন ধৰণৰ কিছুমান যোগ্যতা থাকিব, কিন্তু আপুনি ডিগ্ৰী কমপ্লিট কৰিলে কি কৰিব পাৰিব, অল আদাৰ পোষ্ট এইটো চাই লওক আপোনালোকে, অল আদাৰ পোষ্ট বেচেলাৰ্ছ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অ ইকুইভেলেণ্ট, মানে সকলো পোষ্টৰ বাবে আপুনি যদি গ্ৰেজুৱেশ্যন লৈছে তেতিয়াহ'লে আপুনি কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। ইয়াৰ পাছত আপোনালোকৰ কিছুমান নিৰ্দিষ্ট পোষ্ট থাকিব যিবিলাকৰ বাবে এক্সট্ৰা আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব, সেইখিনি পিছত দিয়া হ'ব। এপ্লাই কেনেকৈ কৰিব চাওক, এপ্লিকেশ্যন মাষ্ট বি ছাবমিটেড অনলি ইন অনলাইন মোড, এপ্লিকেশ্যন অনলাইন মোডতেই হ'ব। আৰু আপোনালোকে যিটো অফিচিয়েল ৱেবছাইটটো ভিজিট কৰক। অফিচিয়েল ৱেবছাইট হ'ল https://ssc.nic.in, এই অফিচিয়েল ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। নেক্সট আহিলে এপ্লিকেশ্যন ফিজটো চাই লওক, যে ফিজ পেয়েবল 100 rupees, অৰ্থাৎ আপোনাৰ ফিজ হ'ব 100 টকা। কিন্তু এইখিনিতে কেইটামান গুৰুত্বপূৰ্ণ তথ্য জানি লওক। ওমেন কেণ্ডিডেটছ এণ্ড কেণ্ডিডেটছ বিলংগিং অফ শিডিউল SC ST PWBD এক্স ছাৰ্ভিচমেন, এইবিলাকৰ কাৰণে কিন্তু কোনো ধৰণৰ ফিজ নাই। এতিয়া এক্সামিনেশ্যন চেণ্টাৰবিলাক আপোনালোকে চাই ল'ব, ইয়াতে এক্সামিনেশ্যন চেণ্টাৰ থাকিব। নৰ্থ ইষ্টাৰ্ণ ৰিজনত পৰিব, যিহেতু আমাৰ অৰুণাচল প্ৰদেশ, আছাম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, আৰু আমাৰ অসমত ডিব্ৰুগড়ত পৰিব চেণ্টাৰ। ডিব্ৰুগড়ৰ যিটো কোড নাম্বাৰ হ'ল 5102, এইকেইটা চাওক, গুৱাহাটী, দিছপুৰ 5105, যোৰহাটত থাকিব, শিলচৰ থাকিব, এইকেইটা হ'ল আমাৰ অসমৰ বাবে চেণ্টাৰ। স্কিমছ অফ দ্য এক্সামিনেশ্যন চাওক, দ্য কম্পিউটাৰ বেছ এক্সামিনেশ্যন উইল বি কণ্ডাক্টেড ইন 2 টায়াৰ্ছ, প্ৰথমটোক টায়াৰ 1 কয়, দ্বিতীয়টোক টায়াৰ 2 কয়। কম্পিউটাৰ বেছড এক্সামিনেশ্যন যিহেতু মাল্টিপুল চইচ কুৱেশ্যন আহিব, আপোনালোকে টায়াৰ 1ৰ এক্সামিনেশ্যনৰ প্ৰচেছটো চাওক। জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং, জেনেৰেল এৱাৰনেছ, জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙত নাম্বাৰছ অফ কুৱেশ্যন থাকিব 25, মেক্সিমাম মাৰ্কছ থাকিব 50। তাৰপিছতে জেনেৰেল এৱাৰনেছত থাকিব 25, 50, কোৱান্টিটেটিভ এপ্টিটিউড নাম্বাৰ অফ কুৱেশ্যন 25, মেক্সিমাম মাৰ্কছ 50, ইংলিছ কম্প্ৰিহেনশ্যনত থাকিব 25, 50, মানে অল টোটেল আপোনালোকৰ মাৰ্কছ থাকিব 200, আৰু টাইম থাকিব, টাইম এলাউড 1 hour, 1 hour and 20 minutes for the candidates eligible for scribe as per para 7.1 and 7.2. Tier 1 examination will consist of objectives type multiple choice question. মন কৰিব, the question will be set in English and Hindi, গতিকে ইংলিছ হিন্দীত থাকিব, আৰু দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং 0.50 ফৰ ইচ ৰং আনচাৰ, প্ৰতিটো ভুল উত্তৰৰ বাবে 0.5কে আপোনাৰ নম্বৰ কটা যাব। অৰ্থাৎ আপুনি যদি দুটা প্ৰশ্ন ভুল কৰে তেতিয়াহ'লে 1 নম্বৰ আপোনাৰ মাইনাছ হ'ব। গতিকে এই ক্ষেত্ৰত আপোনালোকে আনচাৰ কৰোঁতে সাৱধান হ'ব। নেক্সট আহিলে স্কিম টায়াৰ 2 এক্সামিনেশ্যনৰ ক্ষেত্ৰত আপোনালোকে এইখিনি চাই ল'ব, যিহেতু টায়াৰ 1 কমপ্লিট হ'লেহে, যদি টায়াৰ 1ত আপোনালোকে ছাকচেছ হয় তেতিয়াহে টায়াৰ 2 এক্সাম দিবলৈ পাব। গতিকে এইখিনি আপোনালোকে পিছত চাই ল'ব। চিলেবাছখন সম্পূৰ্ণ এই ন'টিফিকেশ্যনখনতে আছে, গতিকে চিলেবাছখন আপোনালোকে ইয়াৰ পৰা সম্পূৰ্ণকৈ চাই ল'ব পাৰে, যিহেতু এই পৰীক্ষাবিলাকৰ বাবে যথেষ্টখিনি প্ৰিপেৰেশ্যনৰ প্ৰয়োজন হয়, আৰু পৰীক্ষাও যথেষ্ট টাফ হয়, গতিকে কম্পিটিশ্যনো যথেষ্ট বেছি হয়, অল ইণ্ডিয়া লেভেলত কম্পিটিশ্যন হয়। গতিকে সকলোৱে নিশ্চয় প্ৰিপেৰেশ্যন কৰিব লাগিব ভালকৈ। গতিকে যিসকলে এই পৰীক্ষাটো দিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে এপ্লাই কৰক, আৰু সকলোলৈকে শুভেচ্ছা জনাইছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।